হে হেল্ল' ফ্ৰেণ্ডছ, স্বাস্থ্য বিভাগৰ সুখবৰ আহিছে। নতুনকৈ গ্ৰেড 3-4 পদৰ এপ্লাই কৰিব লাগিব। এতিয়া আপোনালোকে অন্তিম তাৰিখ যদি চাই 26 নৱেম্বৰ হয়। আনহাতে DHSৰ ইণ্টাৰভিউ কেতিয়া হ'ব সেই সম্পৰ্কেও এই ভিডিঅ'ত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। তো এই ভিডিঅ'টি আজিৰ বহুত বেছি গুৰুত্বপূৰ্ণ হ'ব, গতিকে আপোনালোকে মিছ নকৰিব। আৰু ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে এটা সৰু ৰিকুৱেষ্ট কৰিম, যদি আপুনি আমাৰ চেনেলত প্ৰথমে আহিছে তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আগন্তুক আহি থকা দিনত ইয়াতকৈ ভাল ভাল চাকৰি সম্পৰ্কীয় খা খবৰ আহিব আৰু সেই সকলো চাকৰি সম্পৰ্কীয় খা খবৰ আমাৰ এই চেনেলত নিয়মীয়াকৈ আগবঢ়াই থকা হ'ব। তো ফ্ৰেণ্ডছ, প্ৰথমে মই জনাই দিছোঁ নতুনকৈ কি গ্ৰেড 3-4 ভেকেঞ্চি আহিছে। ডক্টৰ B.Borah কলেজ গুৱাহাটীত আহিছে লাইব্ৰেৰিয়ানৰ গ্ৰেড 3 পোষ্ট আৰু লাইব্ৰেৰী বেয়াৰাৰ, লেব বেয়াৰাৰ এণ্ড গ্ৰেড 4 ভেকেঞ্চি আহিছে। পদৰ সংখ্যাবিলাক কম হয় বন্ধু বান্ধৱীসকল। লাইব্ৰেৰিয়ানটো এটা পোষ্ট আছে, গ্ৰেড 3 হয়, হায়াৰ এডুকেটেডসকলেহে এপ্লাই কৰিব পাৰিব, দৰমহা ভালেই আছিলে। আনহাতে গ্ৰেড 4ৰ 8টা পোষ্ট আছে আৰু এই 8টা পোষ্টৰ বাবে আপোনালোকৰ যিটো চেলাৰী হয় চেলাৰীটো 12,000ৰ পৰা আৰম্ভ হ'ব। আনহাতে গ্ৰেড পে আপোনালোকৰ প্লাছ হ'ব প্ৰতি মাহে। বয়সৰ সময়সীমাটো গ্ৰেড 3 যিটো লাইব্ৰেৰিয়ান পোষ্ট আছে তাৰ বাবে আপাৰেজ ৰিলেক্সেশ্যন আছে, যদিও জেনেৰেলৰ কেৱল মাত্ৰ 38 বছৰ লাষ্ট হয়। আৰু গ্ৰেড 4ৰ যিখিনি পোষ্ট আছে তাৰ বাবে জেনেৰেলৰ লাষ্ট যিটো হয় সেইটো 40 বছৰ হয়। আনহাতে আপাৰেজ ৰিলেক্সেশ্যন একে হয়, 5 বছৰ এছ চি এছ টিৰ, OBC MOBCৰ 3 বছৰ। তো ফ্ৰেণ্ডছসকল, গুৰুত্বপূৰ্ণ কথাটো হ'ল এইখিনি পদত আপোনালোকে এপ্লাই অফলাইন যোগে কৰিব লাগিব 26 নৱেম্বৰ 4টা বজাৰ ভিতৰত। তো এপ্লিকেশ্যন ফৰ্ম বা অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছ আপোনালোকে ডেছক্ৰিপশ্যনত পাব। আৰু এটা কথা মন দিব বন্ধু বান্ধৱীসকল, গ্ৰেড 3 যিটো পোষ্ট আছে তাত আপোনালোকে এপ্লাই কৰিলে 1500 টকা ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব। আনহাতে গ্ৰেড 4 পদত যদি এপ্লাই কৰে তেতিয়াহ'লে ডিমাণ্ড ড্ৰাফ্ট 300 টকাৰ কাটিব লাগিব, যিটো নেকি নন ৰিফাণ্ডেবল হয়, অৰ্থাৎ ঘূৰাই দিয়া নহয়। যদি আপোনালোকে গ্ৰেড 4 পদত এপ্লাই কৰে তেতিয়াহ'লে ষ্টেণ্ডাৰ্ড ফৰ্মখন ভালকৈ পূৰ কৰি, আপুনি যদি নেজানে কোনোবা জনা মানুহৰ সহায় লৈ হ'লেও ভালকৈ পূৰ কৰিব। তাৰপিছত আপোনাৰ গ্ৰেড 4 হিচাপত আপোনাৰ কোৱালিফিকেশ্যনৰ ডিটেইলছসমূহ ষ্টেণ্ডাৰ্ড ফৰ্মৰ পিছ চাইডে গাঁঠি দিব। তাৰপিছত ইনভলপত ভৰাই আপুনি এই এড্ৰেছত প্ৰিন্সিপাল B.Borah কলেজ গুৱাহাটী এই এড্ৰেছত ছাবমিট কৰিব লাগিব, বা আপুনি পোষ্টেল যোগেও পোষ্ট কৰিব পাৰিব। এতিয়া নেক্সট কথা হ'ল বন্ধুসকল, DHSৰ ইণ্টাৰভিউ কেতিয়া হ'ব? আপোনালোকে সকলোৱে এইটো মনত কুৱেশ্যন লৈ আছে যে DHSৰ গ্ৰেড 3 বা 4 পদৰ ইণ্টাৰভিউসমূহ কেতিয়া হ'ব। তো DHSৰ গ্ৰেড 3 বা 4 পদৰ ইণ্টাৰভিউসমূহ বন্ধু বান্ধৱীসকল আপোনালোকৰ জানুৱাৰীত হ'ব। ফাৰ্ষ্ট গ্ৰেড 4ৰ ইণ্টাৰভিউটো অনুষ্ঠিত হ'ব, তাৰপিছতহে গ্ৰেড 3ৰ ইণ্টাৰভিউ অনুষ্ঠিত হ'ব। তো আপোনালোকে এতিয়া নিয়মীয়া অধ্যয়ন কৰি থাকিব পাৰে, কাৰণ জানুৱাৰীত DHSৰ গ্ৰেড 4 এক্সামটো অনুষ্ঠিত হ'ব, য'ত আপোনালোকে উচ্চ শিক্ষিত কম শিক্ষিত সকলোৱে গ্ৰেড 4 চাকৰি হোৱাৰ পিছতো এক্সাম দিব পাৰিব। আৰু যিখিনি বন্ধু বান্ধৱীয়ে আগতে এপ্লাই কৰিছিলে তেওঁলোকেহে দিব পাৰিব। নতুনকৈ এই DHSৰ যিখিনি 4,500 গ্ৰেড 3 বা 4 পোষ্ট আছিলে তাত এপ্লাই কৰাৰ সুবিধা দিয়া নহয়। তো চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব, পৰৱৰ্তী পৰ্যায়ত যিকোনো আপডেট আহিলে মই আপোনালোকক জনাই থাকিম দায়িত্ব সহকাৰে। ধন্যবাদ।